পুনৰ স্বাগতম। দুৰ্গোৎসৱক লৈ এতিয়া সকলোতে ব্যস্ততা। ব্যস্ততা বাঢ়িছে পূজাৰ বজাৰতো। ৰাজ্যৰ বাণিজ্যিক প্ৰাণকেন্দ্ৰ ফাঁচী বজাৰত মনৰ পচন্দৰ সাজপাৰ বিচাৰি ভিৰ কৰিছে ভিন্ন প্ৰান্তৰৰ গ্ৰাহকে। দুৰ্গা পূজালৈ মাজত মাত্ৰ আছে আৰু পাঁচটা দিন। এই মুহূৰ্তত সকলোফালে পূৰ্ণোদ্যমে ব্যস্ততা দেখা পোৱা গৈছে। এফালে মণ্ডপ নিৰ্মাণৰ ব্যস্ততা, আনফালে দুৰ্গা গোসাঁনীৰ প্ৰতিমা নিৰ্মাণত ব্যস্ত মৃন্ময় শিল্পীসকল। আনফালে পূজা যিমানেই ওচৰ চাপিছে সিমানেই ভিৰ বাঢ়িছে পূজাৰ বজাৰত। গুৱাহাটী মহানগৰীৰ বাণিজ্যিক প্ৰাণকেন্দ্ৰ ফাঁচী বজাৰত এতিয়া ভিৰ বাঢ়িছে পূজাৰ গ্ৰাহকৰ। এইদৰে দেখা পাইছে পূজাৰ বজাৰত এতিয়া ভিৰ দি বাট নোপোৱা অৱস্থা। আৰু বিগত দুটা বছৰৰ পাছত কোভিডকালীন যি পৰিস্থিতি আছিল, তাৰ পাছত এইবাৰ সকলোৰে মাজত দেখা পোৱা গৈছে যথেষ্ট উৎসাহ, যাৰ বাবে ফাঁচী বজাৰটো যথেষ্ট ভিৰ হোৱা দেখা পোৱা গৈছে। বজাৰ আজি অলপ ঠিক আছে, আজি দেওবাৰ কাৰণে আজি মল লাগিছে। আজিৰ পৰা মই বহুত ভিৰ, ভাল লাগিছে। এই ভাল বজাৰ। এই পেণ্ট লৈছো আৰু এতিয়ালৈকে লোৱা নাই, কুৰ্তি ল'ম বুলি ভাবিছো। চাই আছো বজাৰ বজাৰ কৰিব আহিছোঁ। হয়, পূজাৰ বজাৰ কৰিব আহিছোঁ। ভাল, বহুত ভিৰ, বহুত ভিৰ হৈছে। ভালে লাগিছে, বস্তু লৈ ভালে লাগিছে, কিন্তু বহুত ভিৰ। ভালে লাগিছে কাপোৰবিলাক পূজাৰ বজাৰৰ, এতিয়া অলপ পূজা পূজা লাগিছে আৰু তাত। পূজাৰ বজাৰত উপলব্ধ হৈছে বিধে বিধে সাজপাৰ। কপাহী কাপোৰৰ বিভিন্ন সাজপাৰৰ লগতে উপলব্ধ হৈছে মিক্স পাটৰ বিভিন্ন প্ৰকাৰৰ কাপোৰ। নতুন নতুন কোৱালিটিৰ মাল ওলাইছে, চেন্দেৰী কটনৰ আৰু এচি কটনৰ, পলিষ্টাৰৰ, কালাৰিং গুণাৰ যোৰা, বহুতকেইটা নতুন ডিজাইন ওলাইছে। মনৰ পচন্দৰ পোচাক বিচাৰি ফাঁচী বজাৰলৈ ঢপলি আহিছে ভিন্ন প্ৰান্তৰৰ লোক। চাদৰ মেখেলা চাইছোঁ। ফাঁচী বজাৰত আহিলে অলপ পূজা পূজা লাগে আৰু, বজাৰ কৰিও ভাল লাগে আৰু। এতিয়া বিভিন্ন ধৰণৰ কোৱালিটিৰ কাপোৰ পায়, সেইকাৰণে মংগলদৈৰ পৰা আহিছোঁ। বিগত দুটা বছৰ কোভিডকালীন পৰিস্থিতিৰ বিপৰীতে এইবাৰ উৎসাহ দুগুণে বাঢ়িছে। দেওবাৰৰ দিনটোত এইদৰেই ভিৰ দি বাট নোপোৱা অৱস্থাৰ সৃষ্টি হ'ল বাণিজ্যিক প্ৰাণকেন্দ্ৰ ফাঁচী বজাৰত। মৌচুমী শৰ্মা বৰুৱাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। তিনিচুকীয়াৰ ঢলা থানাৰ অন্তৰ্গত থাপাবাৰী গাঁৱত শুকুৰবাৰে সন্ধিয়া চুবুৰীয়া এখন গাঁৱৰ এজন লোকক সোপা ধৰা বুলি খেদি খেদি হত্যাৰ চেষ্টা চলায় একাংশ লোকে। পাছত গাঁওখনৰেই এজন সচেতন লোকৰ প্ৰচেষ্টাত মুমূৰ্ষ অৱস্থাত যুৱকজনক উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰোৱা হয়। উজনিত উৰা বাতৰি।
উৰা বাতৰি বিয়পাই যুৱকক হত্যাৰ চেষ্টা। আক্ৰমণৰ নেতৃত্ব যুৱকৰ আত্মীয়। শনিবাৰে সন্ধিয়া থাপাবাৰী গাঁৱত বিয়া খাই কাষৰে আমগুৰি গাঁৱৰ ঘৰলৈ উভতি যাওঁতে বহেন খাটোৱালক হত্যাৰ চেষ্টা চলালে একাংশই। নিশা 8:30 বজাত বহেনক দেখি খোপ ধৰা বুলি চিঞৰ বাখৰ লগালে ৰুবুল মহন্ত আৰু ৰিদীপ মহন্ত নামৰ যুৱক দুজনে। বহেনক গালৈ খেদি আহিল ৰুবুল আৰু ৰিদীপ। মই মানে ঘৰলৈ উভতি আহিছিলোঁ, খোজকাঢ়ি আহিছিলোঁ। আধা ৰাস্তাতে মানে খোপা ধৰা বুলি মোক এজন মানে ডেকা ল'ৰা খেদি আহিলে, হাতত দা কোঠা কিবা কিবি লৈ আছিলে। নিজৰ প্ৰাণটো বচাবৰ কাৰণে মই পলাই দিলোঁ। ইমানে দৌৰালে কাৰ জেউৰা ভাঙিলোঁ, কাৰোবাৰ ঘৰত খুন্দা মাৰি দিছোঁ। লাষ্টত মানে বেৰি কিনি মানুহে মোক বহুত মাৰিছে। মানে আপুনি কাৰোবাক চিনি পাইছে নি? তাৰ চিনি পাইছোঁ, ৰুবুল মহন্ত, ৰিদীপ মহন্ত। খোপাধৰা সন্দেহত বহু লোক ওলাই আহি হত্যাৰ চেষ্টা চলালে বহেন খাটোৱালক। আক্ৰমণ চলি থাকোঁতেই পেহাক পুলিন কাকতিক দেখি প্ৰাণ ৰক্ষাৰ বাবে কাকতি মিনতি কৰিলে বহেনে, কিন্তু মৃত্যুৰ দুৱাৰদলিৰ পৰা বহেনক উদ্ধাৰ নকৰিলে পেহাক পুলিন কাকতিয়ে। মানুহ বহুত, 50-60 মানে 100 কিমান আছে, চাব নোৱাৰো। ওপৰলৈ মূৰটো উঠাবই নিদিয়ে, মাৰি গছকিলে মাৰিছে, মাতুলে মাৰিছিলে, মাতুলটো কিন্তু মই ধৰি থলো, নহ'লেতো মই মূৰ ভাঙি গ'ল, মোৰ পেহা হয়। পুলিন কাকতি মোৰ পেহা হয়, মই তেওঁক কৈছোঁ পেহা মোক বচাওক, পেহা মোক বচাওক, একো ৰেছপণ্ড নাই। লগালগিকৈ থকা গাঁৱৰ ৰুবুল মহন্ত, ৰিদীপ মহন্তৰ লগতে পেহাক পুলিন কাকতিয়ে হত্যাৰ চেষ্টা কৰাৰ বিপৰীতে বহেনৰ প্ৰাণ ৰক্ষা কৰিলে শান্তনু ফুকনে। আৰু এজন লগৰ শান্তনু ফুকন, সি আহি মোক বচাইছে, নহ'লেতো হয়তো মোক খতম কৰি দিলে হয়। শান্তনু ফুকনে উদ্ধাৰ কৰি পৰিয়ালক গতাই দিলে বহেন খাটোৱালক। কোনোমতে প্ৰাণ ৰক্ষা পৰা বহেন এতিয়াও আতংকিত। আধাৰ কাৰ্ড, পেন কাৰ্ড দেখুওৱাৰ লগতে মোবাইলেৰে পৰিয়ালৰ লোকৰ সৈতে কথা পতাই দিয়াৰ পাছতো চিনাকি লোকে হত্যাৰ চেষ্টা কৰিছিল কিয়, এই প্ৰশ্ন এতিয়া খুলি খুলি খাইছে বহেন খাটোৱালক। মোৰ মানে পান কাৰ্ড, ভোটাৰ আইডি, আধাৰ কাৰ্ড চবেই দেখাই দিছোঁ, মোবাইলটো দিছোঁ, ফোন লগাই দিছোঁ ঘৰলৈ। ঘৰলৈ কথা পাতক, কয় কি আপুনি মানে কোনটো গেঙৰ হয়। মানুহ মানে অসমীয়া মানুহ এজনক নিজৰ গাঁৱৰ পৰিচয় দিয়া স্বত্বেও মানে তথাপিও মানে ইমান বেয়াকৈ পিটিছে, ভাবিব নোৱাৰি মানে কেনেকুৱা মানুহ হ'ব। ৰুবুল মহন্ত, ৰিদীপ মহন্তৰ লগতে পেহা পুলিন কাকতিয়ে খোপা ধৰাৰ উৰা বাতৰি বিয়পাই বহেন খাটোৱালক হত্যাৰ চেষ্টা কৰা বৰ্বৰ ঘটনাৰ তদন্তত ভেদ হ'ব ৰহস্যৰ। ডিগবৰ পৰা ৰীণা কাকতি গগৈ, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰি পাবি দেলুৱাৰ, কিন্তু কিছু সময়ৰ পাছতে চাওক দেওবৰীয়া বিশেষ। নমস্কাৰ।